পুনৰ পুনৰ আফ্ৰিকান সোৱাইন ফিভাৰৰ প্ৰাদুৰ্ভাৱ জিলাখনৰ দিখৌমুখ ভৰলুৱা কুঁৱৰপুৰ মৌজাৰ হেনচুৱাগৰত আফ্ৰিকান সোৱাইন ফিভাৰে ভয়াৱহ ৰূপ ধাৰণ কৰিছে। এই অঞ্চলত আফ্ৰিকান সোৱাইন ফিভাৰত আক্ৰান্ত হৈ শতাধিক গাহৰিৰ মৃত্যু হোৱাত হাহাকাৰ লাগিছে গাহৰি পালকসকলৰ মাজত। সোৱাইন ফিভাৰৰ পৰিপ্ৰেক্ষিতত এই এলেকাসমূহত গাহৰি মাংস কটা, গাহৰি কিনা বেচা সৰবৰাহৰ ক্ষেত্ৰত নিষেধাজ্ঞা আৰোপ কৰিবলৈ চিন্তা চৰ্চা কৰি থকা বুলি সদৰি কৰিছে শিৱসাগৰ জিলা পশুপালন বিষয়া ডক্টৰ অমৃত কলিতাই। এই ক্ষেত্ৰত অধিক জনাব আমাৰ সাংবাদিক প্ৰদীপ গগৈয়ে। গাহৰি পালক আৰু গাহৰি মাংস প্ৰিয়সকলৰ বাবে পুনৰ এটা দুঃখবৰ, সেয়া হৈছে শিৱসাগৰ জিলাত পুনৰ আফ্ৰিকান সোৱাইন ফিভাৰে দেখা দিছে। ইতিমধ্যেই কিছু কিছু অঞ্চলত আফ্ৰিকান সোৱাইন ফিভাৰত বহুসংখ্যক গাহৰি মৃত্যুমুখত পৰিছে, বিশেষকৈ শিৱসাগৰৰ দিখৌমুখ ভৰলুৱা গাঁও। সেইদৰে কুঁৱৰপুৰ অঞ্চলত শতাধিক গাহৰি আফ্ৰিকান সোৱাইন ফিভাৰত মৃত্যুমুখত পৰিছে আৰু জিলা পশুপালন বিভাগৰ তৰফৰ পৰাও ইতিমধ্যেই পৰীক্ষা কৰোৱা হৈছিলে দিখৌমুখত আৰু তাতো পজিটিভ ৰিপৰ্ট আহিছে, আফ্ৰিকান সোৱাইন ফিভাৰ বুলি নিশ্চিত হৈছে। আৰু মোৰ কাষত বৰ্তমান আছে শিৱসাগৰ জিলা পশুপালন বিষয়া ডক্টৰ অমিত তামুলী, তেওঁৰ পৰা জানিব বিচাৰিম আপোনালোকে প্ৰথম ক'ত টেষ্ট কৰাইছিলে আৰু কি পাইছে। হয়, আমাক খবৰ দিয়া হৈছিলে ভৰলুৱা অঞ্চলৰ ভৰলুৱা গাঁও দিখৌমুখৰ তাত এখন ফাৰ্মৰ তেখেতে আমাক খবৰ দিছিলে যে তেখেতৰ গাহৰি মৃত্যুমুখত পৰিছে। গতিকে আমাৰ ডক্টৰে গৈ তাত চেম্পল লৈ গুৱাহাটীলৈ আমি পঠিয়াইছিলোঁ আৰু গুৱাহাটীৰ পৰা ইতিমধ্যে যিটো ৰিজাল্ট আহিছে সেইটো পজিটিভ আহিছে। তো তেখেতৰ আমি যোৱা দিনাখন আমি 5টা গাহৰি পাইছিলোঁ আৰু ইতিমধ্যে সেইখিনি মৃত্যুমুখত পৰিছে। আৰু এই ক্ষেত্ৰত আমাৰ যিসকল পশুপালক আছে, এই পশুপালক বিশেষকৈ গাহৰি পালকসকল, যিহেতুকে ভেকচিন আফ্ৰিকান সোৱাইন ফিভাৰ এতিয়ালৈকে আমাৰ ফিল্ডত অহা নাই, গতিকে আমি যিটো জৈৱ সুৰক্ষাৰ জৰিয়তে আমাৰ গাহৰিখিনিক আমি বচাই ৰাখিব লাগিব। বিভিন্ন যিখিনি আমাৰ বীজাণুনাশক দ্ৰব্য আছে যেনে ব্লিচিং পাউডাৰ, ছডিয়াম হাইপ'ক্লৰাইড, এনেকুৱা ধৰণৰ দ্ৰব্যখিনিৰ জৰিয়তে আমি এই গাহৰি আমাৰ যিখিনি পালকসকলে নিজৰ ফাৰ্মখন চেনিটাইজ ৰাতিপুৱা গধূলি কৰিব লাগিব। আৰু ইতিমধ্যে আমি আমাৰ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা ছডিয়াম হাইপ'ক্লৰাইড, লগতে আমি ব্লিচিং পাউডাৰ, চূণ আৰু স্প্ৰেয়াৰ মেচিন, এইখিনি আমি গাহৰি পালকসকলৰ মাজত ইতিমধ্যে বিতৰণ কৰিছোঁ। আৰু লগতে আমি আমাৰ এই শিৱসাগৰ জিলাত আমি কিছু অঞ্চলৰ পৰা আমি আৰু খবৰ পাইছোঁ আৰু আমি বিশেষকৈ কুঁৱৰপুৰৰ ফালেও আমি খবৰ পাইছোঁ যে তেনেকুৱা গাহৰি মৃত্যুমুখত পৰিছে। হয়তো আমি এইখিনি ভৱিষ্যতে অনাগত দিনত আমি সেইখিনি অনুসন্ধান কৰিম। যদিহে অত্যাধিক পৰিমাণে গাহৰি এনেধৰণে মৃত্যুমুখত পৰি থাকে, পুনৰ গাহৰি মাংস বিক্ৰীৰ ক্ষেত্ৰত কিবা নিষেধাজ্ঞা এনেকুৱা ধৰণৰ আৰোপ কৰাৰ সম্ভাৱনা আছে নেকি? হয়, এইটো যদিহে আমি তেনেকুৱা পাওঁ বিভিন্ন অঞ্চলত, তেতিয়াহ'লে আমি গাহৰি মাংসটো নিষিদ্ধ কৰিবলগীয়া হ'ব পাৰে। ভাৰতৰ গৌৰৱ।